আজি এটা নতুন ভিডিও লৈ আহিছোঁ এসএসসি জিডি রিলেটিভ, যেহেতু বর্তমান এসএসসি জিডি রিলেটিভ এতিয়ালৈ যিকেইটা ভিডিও লৈ আহিছোঁ এসএসসি জিডি রিলেটিভ লৈ আহিছোঁ। সো যিসকল প্রার্থীসকলে এসএসসি জিডির কারণে প্রিপিয়ারেশন করে আছে সিহঁতৰ কারণে ইম্পর্টেন্ট ভিডিও হয়। সো তোমালোকে স্ক্রিনত নিশ্চয় চাইছা যে এসএসসি জিডির যে অফিসিয়াল ওয়েবসাইটৰ যে লগো তাতে ওলাইছে। সো আজি এটা ইম্পর্টেন্ট বিষয়ের উপর আলোচনা করি, ভিডিওটি শেহলে চাবা। অকল মেল বুলিও নহয়, ফিমেলর কারণে ইম্পর্টেন্ট হয় ভিডিওটি, কারণ এসএসসি জিডি অকল মেলর কারণে নাহে, ফিমেলর কারণে আহে, সবাই নিশ্চয় গম পাইছে। আর আমার অসমৰ ক্যান্ডিডেট সকলক একটা কথা মই কব খুঁজো, যে ভেকেন্সি বারো যিমানে থাকক কোনো কথা নাই, আমার অসমৰ পৰা সিলেকশন হ'ব লাগে ক্যান্ডিডেট প্রায়ভাগ, আর প্রত্যেকটো ফোর্সত যায় অসমৰ সুনাম কৰিব লাগে, সেইটোৱে আমি বিচাৰো। ইয়াৰ ভেকেন্সিৰ লগত কোনো রিলেট আমার কোনো রিলেশন নাই। সো আজি এটা যিটো আরটিআই নোটিস ভাইরাল হৈছে নিশ্চয় সবাই গম পাইছা, মোৰ সাবস্ক্রাইবার এজনে মোক শেয়াৰ কৰিছিল। সো সকলোৱে কৈ আছে দাদা, এইটো যিটো আরটিআই রিপ্লাই যিটো ই আহিছে আরটিআইৰ যিটো রিপ্লাই, সেইটো সচানে মিছা? সো এইটো ভিডিওত আলোচনা কৰিম। আৰু লগতে কাটঅফৰ বিষয়ে মই বহুত প্ৰায়ভাগ আলোচনা কৰিছিলোঁ, অলপ টাচ কৰিছোঁ বাৰু, একচেপ্টেড কাটঅফৰ কথা কোৱা নাছিলোঁ। সো এইটো ভিডিওত অলপ আলোচনা কৰিম, ভিডিওটো শেহলৈ চাবা। এইটো হ'ল এসএসসি জিডিৰ অফিচিয়েল ৱেবছাইটৰ যিটো মই তাতে স্ক্ৰীন কৰি ৰাখিছোঁ, যিটো তোমালোকে যদি আরটিআই করে নিজে জানিব খোঁজা, নিজে জানিব পারা, মই যেতিয়ালৈকে তোমালোকক যিমান দিন ভিডিও বনাই দিলোঁ তেতিয়াৰ পৰা যদি তোমালোক আরটিআই কৰিলা হয়, 10 টকা এটা খৰচ হলে হয়, তোমালোকে আরটিআই রিপ্লাই নিজে গম পালা হয় প্রত্যেকটো বিষয়ত, যেনে ভেকেন্সি রিলেটিভ, এক্সাম রিলেটিভ, প্রত্যেকটো বিষয় রিলেটিভ এসএসসি জিডির তোমালোকে এসএসসির পৰা অফিচিয়েল ওয়েবসাইটৰ পৰা তোমালোকে এসএসসির অফিচিয়েল ইয়াৰ পৰা তোমালোকে মেসেজ রিপ্লাই পালা হয়। সো বাইদেউ তোমালোকে কিছুমান ল'ৰা ছোৱালীয়ে নাপায় কৰিব, সেইকাৰণে চাগে কৰা নাই, বাট এইটো নোটিছৰ ওপৰত আলোচনা কৰিম। নোটিছটো মই তললৈ আহোঁ, এইটো হ'ল নোটিছ। ইয়াত বহুত ঠাণ্ডা হয় সেইকাৰণে কাহ আহে। তোমালোকে যেতিয়া আহিবা ট্ৰেইনিং কৰাৰ পিছত, যেতিয়া জইনিং কৰিবা, কিছুমানৰ পাহাৰ এলেকাতো পৰিব, কিছুমানৰ প্লেন এৰিয়াতো পৰিব। পাহাৰ এৰিয়াৰ পৰা কেণ্ডিডেটসকলে নিশ্চয়, কাৰণ চাকৰিৰ জীৱনত 20 ইয়াৰ্ছ, চাকৰিৰ জীৱনত তোমাৰ 5 ইয়াৰ্ছ 4 ইয়াৰ্ছ তোমাৰ পাহাৰত কটাবই লাগিব, এইটো প্ৰত্যেকটো ফৰ্জৰ নিয়ম, ৰুল এণ্ড ৰেগুলেশ্যন। সো এইটো ভিডিঅ'ত মই আলোচনা কৰিম। এইটো যিহেতু 1 তাৰিখে তোমাৰ আৰটিআই কৰিছিল, রিসিভ ডেট রিসিভ হয়েছিল, ডেট অফ একশন 8 তারিখে যেটা আইছে, ইয়াতে যেটো ভেকেন্সি লিখা আছে 47,45,521 টোটেল ভেকেন্সি, ফর্ম ফিল আপ হয়েছে, ভেকেন্সি নয় সরি, তার মাজ ইউআরর আছে তোমার ইমান, এসটির আছে ইমান, এসটির ইমান, এসসির ইমান, ওবিসি, ইডাব্লিউএস, আদার্স। সো এইটো রিপ্লাই দিছে এসএসসি আরটিআইৰ জৰিয়তে স্ট্যাটাস। সো এইটো ফর্ম হসা হয় নে মিছা? যেহেতু মই দুদিনমান আগতে এটা আরটিআই রিপ্লাই তোমালোকক দেখাইছো, তাতে মই যেটো আরটিআই কৰিছিলো সেইটো তোমাৰ আরটিআই যেটো রিপ্লাই সিহঁতে দিলে কারেকশন হোৱাৰ আগত, যেটো কারেকশনৰ অপশন দিছিল এসএসসি জিডিয়ে, সেইটো কারেকশন হোৱাৰ আগতে এইটো আরটিআই রিপ্লাই সিহঁতে দিছে। সো তাতে 42 লাখ কিমান বা লিখা আছিল, সো ইয়াতে দিছে 47,45,501। সো বর্তমান কারেকশন হয়ে আছে এসএসসি যেটো ফর্ম কারেকশনৰ অপশন দিছে হয়ে আছে, নিশ্চয় তোমালোকে গম পাইছা আর কিছুমানে কৰিছা অলরেডি, যেহেতু যার রং থাকিলে কৰিছা, যদি ভালেই হল বেয়া নহয়। সো এইটো সচাই হব পাৰে, মিছা নহয় বাৰু, তথাপি মই আজি আৰু এটা আরটিআই কৰিছোঁ। ফাইনাল যিটো তোমাৰ এসএসসি জিডি যিটো ফৰ্মৰ ফিল আপৰ ওপৰত চাওঁ, যদি এইটো সঁচা হয় ছেম ৰিপ্লাই আহিব, বাৰু তোমালোকে নিজে কৰিব পাৰিবা।
এতিয়া আলোচনা কৰিম মেইন বিষয় লৈ, যিটো আমাৰ অসমৰ যিটো মেইন প্ৰব্লেমছ, সেইটো হ'ল মাৰ। প্ৰায়ভাগ ল'ৰা ছোৱালীয়ে কুৱেশ্যন কৰি আছে যে দাদা, 60 মাৰ্ক যদি আমি পাওঁ, আমি চাকৰি পাম নে নাপাম? বাৰু মই হয় 60 মাৰ্ক তুমি পালা, বাৰু কাট অফ এইটোৱে গ'ল ফাইনেল লৈ তোমালোকৰ যিকোনো এটা ফৰ্জ চাকৰি পালা। সেইকাৰণে মই তোমালোকক মাৰ্ক অলপ বেছি উঠাব কওঁ, সেইকাৰণে যেতিয়া তোমালোকে পি এ টি ধৰা 50 কাট অফ গ'ল বা 45 কাট অফ গ'ল, যদি তোমালোকৰ কাট অফৰ পৰা বেছি মাৰ্ক থাকে তেতিয়া তোমালোকে আৰামছে টোপনি মাৰিব পাৰা, আৰামছে ঘূৰা ফিৰা কৰিব পাৰা, বেলেগ কথা শুনিব নালাগে, যাতে বেলেগ ইউটিউবাৰৰ এডভাইচ নালাগে, তোমাক কোনো ডিমটিভেট নকৰিব, কোনো তোমাক জোকাই নাথাকিব যে তোৰ মাৰ্ক ইমান, তোৰ নাম নাহে, নানান ধৰণৰ কথা এইবিলাক এছ এছ চি জি ডি ৰিলেটিভ আহে। নিশ্চয় যিসকল পুৰণা কেণ্ডিডেটসকলে এছ এছ চি জি ডি এপ্লাই কৰিছে সিহঁতে নিশ্চয় সিহঁতে গম পায়, বাৰু নতুন কেণ্ডিডেটসকলৰ কাৰণে কৈ আছোঁ। তোমালোকে যদি আৰামছে 80 বা 90 উঠাই থৈ দিয়া, তোমালোকে আৰামছে তোমালোকে ফিজিকেল পাছ কৰাৰ পিছত মেডিকেল চিভিলত চেক কৰিলে 100% ধৰি ল'বা তোমালোকৰ জব হোৱা বুলি। মই 75 ধৰি থ'লোঁ, 75 বা 80, বাৰু 60 তোমালোকৰ 60 মাৰ্ক পালোঁ যে তোমালোকে ফেইল কৰিবা সেইটো নহয়। 60 মাৰ্ক এজ এ মই এটা তোমাৰ ফাইনেললৈ কোৱালিফাই মাৰ্ক ধৰিছোঁ, কিন্তু লাষ্ট যিটো হেৰি ই আছে তোমাৰ ফাইনেললৈ যিটো তোমাৰ টেনশ্যন নহ'ব, যাতে কোনো প্ৰব্লেম নহয়, সেইটো মাৰ্ক তোমালোকে ধৰি লোৱা 70 বা 80 বা এনেকুৱা মাৰ্ক তোমালোকে যদি কভাৰ কৰা আৰামছে পি টি পাছ কৰাৰ পিছত, তোমালোকে চিভিল ডক্টৰ বা ভাল এটা প্ৰাইভেট ডক্টৰ অল বডি চেকআপ কৰাৰ পিছত তোমালোকে নিজে ডিক্লেয়াৰ দিবা যে মোৰ চাকৰি হৈ গ'ল, তেতিয়া জাষ্ট তোমালোকে অপেক্ষা কৰিবা যে কোনটো ফৰ্জত তোমাৰ ছিলেকশ্যন হয়। এজ এ এইটো মোৰ কথা, তাৰমানে মই তোমালোকক ক'লোঁ ডাঙৰ দাদা হিচাপে। চ' এইটো হ'ল এছ এছ চি জি ডি লাষ্ট লৈ যিটো মানুহৰ মনত থিংকিং আহে, এইটো কথা মই তোমালোকক শ্বেয়াৰ কৰিলোঁ। আৰু লগতে এটা কথা কৈছোঁ, যাৰ 35 বা 40 কুৱেশ্যনে তোমালোকে টেনশ্যন ল'ব নালাগে, নৰ্মেলাইজেশ্যনো বহুত মাৰ্ক বাঢ়ি যায়, কাৰো মাৰ্ক 1-2 নাবাঢ়ে, 15-17 নৰ্মেলাইজেশ্যন বা 20 মাৰ্কলৈকে নৰ্মেলাইজেশ্যন বাঢ়ি থকা দেখা যায়। চ' আজি যিটো মেইন তোমাৰ টপিকছ আছিলে এইটো আৰ টি আইৰ ৰিপ্লাই, চ' লগতে কাট অফৰ বিষয়ে ক'লোঁ। তোমালোকৰ আৰ টি আইটো 100% সঁচা হয়, বাৰু ময়ো আৰ টি আই আৰু এটা কৰিছোঁ, যদি দুদিনৰ ভিতৰত 2-3 দিনৰ ভিতৰত ৰিপ্লাই আহে মই তোমালোকক জনাই দিম। যদি ছেম ৰিপ্লাই আহে তেনেহ'লে ফৰ্ম ফিল আপ ইমান হৈছে, ইমানো ফৰ্ম ফিল আপ এইবাৰ এপ্লাই হোৱা নাই, কম ফৰ্ম ফিল আপহে হৈছে, কাৰণ 47 লাখ ইমান নহয়, তাৰ ভিতৰত তোমাৰ 7-8 লাখ এনে বেকাৰ যাব, ফিজিকেলত ফেইল কৰিব, মেডিকেলত ফেইল কৰিব, লাষ্টলৈ কম্পিটিশ্যন নাথাকিব, আৰু ভেকেঞ্চিটো ইনক্ৰিজ হোৱাটো আশা কৰিছোঁ, বাৰু হ'লে বহুত ভাল হ'ব। চ' আজি ভিডিঅ'টো এইটোৱে আছিল, জয় হিন্দ।